বিগত কিছুদিন ধৰি ডিগবৈ অঞ্চলত একাংশ চোরে উপদ্রব চলাই আৰক্ষীৰ মূৰৰ কামৰ সৃষ্টি কৰি আহিছে যদিও চোরক আটক কৰাৰ ক্ষেত্ৰত চৰমভাৱে ব্যৰ্থ হৈছে আৰক্ষী প্ৰশাসন। বিগত এক এপ্ৰিলৰ দিনা দুটা কালী মন্দিৰ আৰু এটা নামঘৰত চোরে লুটপাত চলাই দান পাত্ৰ ভাঙি নগদ টকাওলৈ উধাও হোৱাৰ পিছত সোমবাৰে ৰাতি পুনৰ এটি নামঘৰত চোরে দান পাত্ৰ ভাঙি নগদ ধন লৈ উধাও হয়। ডিগবৈ ষ্টেচন পাৰত অৱস্থিত ষ্টেচন নামঘৰৰ দান পাত্ৰ ভাঙি চোরে নগদ টকালৈ উধাও হয়। দীর্ঘদিন ধৰি ডিগবৈ তথা ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত চোরে আতংক সৃষ্টি কৰি অহাৰ পাছতো ডিগবৈ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী ৰঞ্জিত কুমাৰ বৰদলৈ নেতৃত্বাধীন আৰক্ষী বাহিনী চৰমভাৱে ব্যৰ্থ হোৱা পৰিলক্ষিত হৈছে। উল্লেখ্য যে নিশা ডিগবৈ আৰক্ষী থানা অন্তৰ্গত বিভিন্ন অঞ্চলত গাঁওৰক্ষী বাহিনীয়ে পহৰা দিয়াৰ বিপৰীতে আৰক্ষীৰ নিয়মীয়া তালাচী থকাৰ পিছতো সঘনাই এইদৰে চোরৰ উপদ্ৰৱৰ বাবে আতংকিত হৈ পৰিছে ডিগবৈবাসী। আমাৰ আজি পুৱা ভাগত নামঘৰত বন্তি লগাবলৈ আহোঁতে নামঘৰৰ গেটৰ তলা ভঙা দেখিছোঁ আৰু ভিতৰত গৈ দেখিছোঁ মণিকুটৰ দৰজাৰ তলা ভাঙি আমাৰ মণিকুটৰ ভিতৰৰ যি দানপাত্ৰ ভাঙি সমূহ টকা পইচা কোনোবা দুষ্কৃতিকাৰী আহি খৰব কৰি লৈ গৈছে আৰু ইতিমধ্যে আমি আমাৰ ডিগবৈ আৰক্ষী থানাক জনোৱা হৈছে আৰু ডিগবৈ আৰক্ষী থানাৰ পৰা আহি তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে আৰু যি দুষ্কৃতিকাৰীয়ে এই কৰ্ম কৰিছে অতি সোনকালে যেন তেওঁ ইয়াৰ প্ৰাপ্য পাব লাগে, যি ধৰণে পাব লাগে ভগৱন্তই তেওঁক সেই শাস্তি দিব বুলি মই আশা ৰাখি এই বক্তব্য জনাইছোঁ। ডিগবৈ আৰক্ষী প্ৰশাসনে চোৰ ধৰাৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব। ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট, অসম আদিত্য।